তো একাউণ্টটো হেক হৈ গ'ল। অলপ আগত মোৰ মেইল আহি অলপ আগত মেইল আহিছিলে যে মোৰ পাছৱৰ্ডটো চেঞ্জ হৈছে বুলি। তো মই চাইছোঁ মই ইয়াত খুলিব পৰা নাই অলৰেডি। তাতে মোৰ চেনেলত 7-8টা ভিডিঅ' দি দিছে। কোনে কৰিছে কি কথা মই একো নাজানো। তো সেইখিনিয়ে আপোনালোকক জনালোঁ আৰু। কোনো তাতে গ'লে আপোনালোকে মোৰ চেনেলত গ'লে চাব পাৰিব তাতে কি ভিডিঅ' দিছে। কোনোবা বাহিৰা মানুহৰ মানে মই একো বুজি পোৱা নাই কি ভিডিঅ' দিছে, মই একো বুজি পোৱা নাই কি ভাষা মাতিছে, মই সেয়াও নাজানো। মুঠতে এটাই আপোনালোকক ক'ম, যিবিলাক লিংক আহে সেইবিলাক লিংক একচুৱেলি ক্লিক কৰিব নালাগে। মই তেনেকুৱা লিংক আহিছিলে মই ক্লিক কৰি পাইছোঁ, মেইল আহিছিলে তেনেকুৱা লিংক মেইলত আহিছিলে আৰু ক্লিক কৰোঁতে একাউণ্টটো হেক হৈ গ'ল। আৰু বাবু ক'ত গ'ল দেহা একচুৱেলি নাই, দেহা স্কুলতে আছে, সেই স্কুলৰ পৰা আহি পাবহি এতিয়া। ময়ো ঘৰ গৈ পোৱাগৈ নাই, ঘৰ পামহে এতিয়া। ঘৰ গ'লে মই নেটৱৰ্ক প্ৰব্লেম হ'ব, সেইটো কাৰণে মই আপোনালোকক জনাই দিছোঁ। কোনোবাই যদি কিবা হেল্প কৰিব পাৰা প্লিজ কৰি দিবা, মই বিশেষ তেনেকৈ একো নাজানো কেনেকৈ কি কৰিব লাগে। চ' প্লিজ, বহুত কষ্ট কৰি মই দেহা আৰু মই মিলি পেলাই আৰু সকলোৰে হাত আছে, ঘৰৰ মানুহৰ চবেই মিলি পেলাই চেনেলটো গ্ৰ' হৈছিলে। তো প্লিজ কোনোবা জানা যদি ক'বা আৰু, কাৰণ সেই ইউটিউবৰ দিয়ে মানে ইউটিউবৰ যোগেদিয়ে মই আৰু দেহাই বিশেষকৈ দেহাৰ কাৰণে সেইখিনি কৰি আছিলোঁ। তো প্লিজ আপোনালোকে হেল্প কৰিব আৰু মোক, মই সেইখিনিয়ে কৈছোঁ খালি। আপোনালোকক খালি ইনফৰ্মেশ্যন দি দিছোঁ, মই নাজানো একাউণ্টটো ঘূৰাই পাওঁ নে নাপাওঁ। যদি নাপাওঁ তেতিয়াহ'লে মই আকৌ এটা একাউণ্ট খুলিব ট্ৰাই কৰিম। আপোনালোকে খালি জনাব মোক, আৰু কোনোবাই জানা যদি প্লিজ মোক কণ্টেক্ট কৰিব আৰু নহ'লে মেছেজ দিব যে কি কৰিলে ভাল হয়। নমস্কাৰ, মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে জনাইছো স্বাগতম। আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। আজি ক'ব লাগিছোঁ পংখী বাৰ কথা। আপোনালোকে নিশ্চয় পংখী প্ৰডাকশ্যন নামৰ ইউটিউব চেনেলটো চাইছিলে, প্ৰায় 100K হৈছিলেগৈ। সেই চেনেলটো ইতিমধ্যে হেক হৈ গৈছে। কোনে হেক কৰিলে কি কাৰণে কৰিলে সেইটো এতিয়ালৈকে গম পোৱা নাই। আৰু পংখী বাই ভিডিঅ' বনাইছে হেক হ'ল বুলি আৰু সকলোকে শ্বেয়াৰ কৰিব কৈছে। তো সেইকাৰণে মই ভাবিলোঁ শ্বেয়াৰ কৰি দিওঁ বুলি, যাতে সকলোৱে গম পায়। আৰু তেওঁ নতুনকৈ এটা চেনেল আকৌ খুলিছে, সেই চেনেলটো পংখী প্ৰডাকশ্যন বুলিয়ে খুলিছে। সকলোৱে তাইক ছাপৰ্ট কৰিব আগবাঢ়ি যাবলৈ, কাৰণ তাইৰ কাৰণে নহ'লেও দেহাৰ কাৰণে শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব। বহুত কষ্ট কৰি ইমানখিনি পাইছিলেগৈ, সেইকাৰণে নতুনকৈ খোলা চেনেলটো সকলোৱে চাব। মই স্ক্ৰীনশ্বট মাৰি থৈছোঁ, চেনেলটো দি দিম, আপোনালোকে শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইবো কৰি দিব, কাৰণ তেওঁ অকলে ইমানখিনি আগবাঢ়ি গৈছে। তাইৰ ভাগৰ হাজবেণ্ডো বৰ্তমান নাই, সেইকাৰণে অকলে আৰু ঘৰৰ সহযোগতো ইমানখিনি পাইছিলেগৈ। তো হেক কৰাৰ কাৰণে বহুতেই বেয়া লাগিছে, তো আপোনালোকেও নিশ্চয় বেয়া লাগিছে। সেইকাৰণে সকলোৱে যাতে আকৌ এবাৰ সহায় কৰক আগুৱাই যাবলৈ। আৰু পংখী বায়ে নিজৰ জীৱনলৈ এটা শ্বৰ্ট ফিল্মো শ্বুটিং কৰিছিলে সেন্দুৰ বুলি। সেই শ্বৰ্ট ফিল্মখনো তেওঁ ইউটিউব চেনেলত আপলোড কৰাৰ কথা আছিলে, কিন্তু এতিয়া যিহেতু চেনেলটো হেকে হৈ গৈছে সেইকাৰণে নতুন চেনেলটোতে আপলোড কৰিব। যদি পুৰণা চেনেলটো আকৌ ঠিক হৈ যায় তেন্তে সেইটো চেনেলতে আপলোড কৰিব, আৰু যদি ঠিক নহয় তেন্তে নতুন চেনেলটোত আপলোড কৰিব। চ' সকলোৱে সেই শ্বৰ্ট ফিল্মটো চাব, তাইৰ জীৱনৰ গোটেইখিনি লৈয়ে সেই শ্বৰ্ট ফিল্মখন বনাইছে, সেইকাৰণে সকলোৱে চাব আৰু শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু আগলৈ যাতে আগবাঢ়ি যাব পাৰে। আৰু কোনোবাই যদি চেনেল হেক কৰা ঠিক কৰিব পাৰে তেন্তে পংখী বাৰ লগত কণ্টেক্ট কৰিব, চেনেলটো পুনৰ ঠিক কৰিবলৈ সহায় কৰিব।
শেষত এটাই কথা কম, আর কোনো যাতে এনেকা কাম নকরে আর কারো লগত যাতে এনেকা নহয়, কারণ সকলে বহুত কষ্ট করে ইমানখিনি আগবাহি যায়, সেই কারণে এনেকা কাম করিব নালাগে। আর আর বেলেগর চ্যানেল হ্যাক করে পাব কিনো, সেই কারণে কোনো এনেকা যাতে আর নকরে সেইটাই কামনা করছো। আর পঙ্খীবার চ্যানেলটো নতুন চ্যানেলটো সকলোয়ে শেয়ার করিব, সাবস্ক্রাইব করিব, আর যাতে আগর চ্যানেলটো যিমান আছিলে তাতকৈ বেছি যাতে আগবাহি যায় সকলোয়ে শেয়ার আর সাবস্ক্রাইব করে দিব। আর ইমানেই কলো, আর নকো আর বেছি। তো মই আজি ভিডিওটির এনেদরে বিদায় লৈছো, নেক্সট অন্য একটা ভিডিওর সহ আপনার পুনর লগ হম, তেতিয়ালৈকে বাই বাই।